পোহৰা উৎসৱ দীপাৱলীলৈ মাজত মাথো কেইটামান দিন আৰু এই সময়ছোৱাত দেখা গৈছে নানা ৰঙী লাইটৰে ভৰি পৰিছে ৰাইজৰ বজাৰসমূহ আৰু এই মুহূৰ্তত মই উপস্থিত আছো কলিয়াবৰ আমবাগান বজাৰত আৰু মই দেখুৱাম যে এনেদৰে বিভিন্ন ৰং বিৰঙী লাইটৰে ভৰি পৰিছে বজাৰ আৰু মই এই মুহূৰ্তত আমবাগানৰ এখন দোকানত আছো আৰু মই দেখুৱাম এটা বিশেষ চাকি চাকি যি চাকিত মিঠাতেল দিব নালাগে এই চাকি আমি দেখুৱাইছোঁ এই মুহূৰ্তত এইকেইটা চাকি এয়া চীনা সামগ্ৰী চীনত প্ৰস্তুত কৰা চাকি এনেদৰে পানী দিলেই জ্বলি উঠে চাকি এই চাকিত মিঠাতেল দিব নালাগে পানী দিলেই হ'ল আৰু জ্বলি উঠে এই ইলেক্ট্ৰনিক চাকি আৰু যি মাটিৰ চাকি যি মৃৎশিল্পীসকলে দীপাৱলীভাৱে প্ৰস্তুত কৰে সেই মাটিৰ চাকিৰ কিন্তু চাহিদা এই চাকিয়ে কিন্তু নিশ্চয় হ্ৰাস কৰিব সেয়া অনুমান কৰা হৈছে আৰু এনেধৰণৰ সহজলভ্য কিছু সামগ্ৰী বজাৰত ভৰি পৰিছে নানা ৰঙী লাইট ভৰি পৰিছে তাৰ লগতে বিশেষ চাকিয়ে কিন্তু দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে যি চাকিত সামান্য পানী দিলেই জ্বলি উঠে চাকিটো হাইলাখ যি মিঠাতেল দি জ্বলোৱা চাকিৰ দৰে জ্বলি উঠে চাকি যি ইয়াত ব্যৱসায়ীজন আছে আমি তেওঁৰ পৰা জানিম কি কি ইয়াত উপলব্ধ হৈছে মোৰ নাম সমীৰ মণ্ডল ইয়াত আপোনাৰ বহুত ভেৰাইটিছ লাইট আহিলে আপোনাৰ পানী দিয়া চাকিটো আহিলে ইলেক্ট্ৰনিক সেইটো আপুনি 30 টকাকৈ এটা পাৰ পিচ এক পিছত 30 টকা আপোনাৰ 150 টকা আছে 200 টকা আছে 450 550 1200 তেনেকুৱা টাইপৰ আছে চব মানে মডেলটো লৈ লৈ মানে দাম বেলেগৰ চব না চাইকেলটো যিমান ৰেট আছিলে সেইটোৱেই অঁ কিনিছে কিনি আছে চবেই কিনি আছে নি আছে অঁ চবেই কিনি আছে এটা মানে ধৰক 6টা লয় 5টা লয় কোনোবা 4টা লয় কোনোবা 3টা লয় এনেকৈ মানে চবেই নি আছে লগতে লাইটৰ লগতে ফটকাও ধেৰ দেখিছোঁ কেনেকুৱা ধৰণৰ মূল্য ফটকাৰ মূল্য কেনেকুৱা ফটকা ধৰক আপোনাৰ মোটামুটি ঠিকে আছে 50 টকা আছে 100 টকীয়া আছে 500 টকা আছে 300 টকা 450 না দাম বাঢ়া নাই আগৰ নিচিনাই আছে নিশ্চয়কৈ ইয়াত যিহেতু লাইটৰ লগতে ফটকাও আছে দীপাৱলীভাৱে এনেদৰে ফটকা বজাৰ ইতিমধ্যে উপলব্ধ হৈছে আৰু পূৰ্বতকৈ দাম বৃদ্ধি হোৱা নাই পূৰ্বৰ দৰে দাম আছে ফটকাৰ আৰু এয়া দেখুৱাই আছোঁ আমি আমবাগানৰ বজাৰৰ পৰা য'ত এই এনেধৰণে বিভিন্ন ফটকাৰ লগতে নানা ৰঙী লাইটৰে ভৰি পৰিছে আৰু ইয়াৰ মাজতে কিন্তু এই বিশেষ চাকিয়ে কিন্তু দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে আৰু বিভিন্নজনে এই চাকি ক্ৰয় কৰিছে যি চাকিত মিঠাতেল নিদিয়াকৈ জ্বলাব পাৰি অকণমান পানী দিলেই জ্বলি উঠে চাকি আৰু এনেদৰে দেখা গৈছে দীপাৱলীৰ এই প্ৰাক মুহূৰ্তত মাজত কেইটামান দিন থকাৰ সময়তে এনেদৰে বজাৰ নানা ৰঙী লাইটৰে ভৰি পৰিছে বজাৰসমূহ আৰু আমবাগানৰ বজাৰো ব্যতিক্ৰম নহয় ইয়াতো বিভিন্ন ধৰণৰ লাইটৰে ভৰি পৰিছে তাৰ লগতে ফটকাৰে ভৰি পৰিছে আৰু এই যি বিশেষ চাকি আমি দেখুৱালোঁ সেই চাকিয়ে কিন্তু বিশেষ দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ